অসমত আজিৰ দিনটো 48 গৰাকী লোক কোভিড-19ত নতুনকৈ আক্ৰান্ত আক্ৰান্তৰ সংখ্যা 831 লৈ বৃদ্ধি দেশত ৰোগমুক্তৰ সংখ্যা 67692 রাজ্যের বান পরিস্থিতি আজিও জটিল 11খন জেলার 271,000 অধিক লোক ক্ষতিগ্রস্ত আশ্রয় শিবিরত 16,720 বান আক্রান্ত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে ফ্ল্যাগ অফ করলে আরবলৈ পাচলি জাতীয় সামগ্রী কহিয়ায় নিয়া এয়ার ইন্ডিয়ার কার্গো বিমানের যাত্রা এদিনীয়া কার্যসূচীরে ওদালগুড়ির রাজ্যপাল জগদীশ মুখী আসনি রূপায়ণত হওয়া দুর্নীতির ক্ষেত্রে কোনো ধরনের আপোষ করা নহব বলে কঠোর সকিয়নি আর লকডাউনের সময়ত বাংলাদেশত আবদ্ধ হয়ে থাকা 124 গৰাকী লোক করিমগঞ্জের সুতারকান্দিত উপস্থিত নমস্কার সন্ধিয়ার বাতৰিলৈ স্বাগতম জানাইছো এতিয়া বিতং বাতৰি অসমত আজি কোভিড-19ত নতুনকৈ 48 গৰাকী লোক আক্রান্ত হৈছে ইয়াৰে 19 গৰাকী কামৰূপ মহানগৰ জিলাৰ নগাঁৱত 10 গৰাকী কাছাৰত 7 গৰাকী 3 গৰাকী ডিব্ৰুগড়ৰ করিমগঞ্জ আৰু হাইলাকান্দিত 2 গৰাকীকৈ আৰু 1 গৰাকী লখিমপুৰ জিলাৰ আন 2 গৰাকী লোকৰ দেহত ৰোগ এতিয়াও নিশ্চিত হোৱা নাই স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা টুইট যোগে জনোৱা মতে ৰাজ্যখনত বৰ্তমানলৈকে 831 গৰাকী লোক কোভিড-19ত আক্ৰান্ত হৈছে 87 গৰাকী আৰোগ্য হৈছে আৰু সক্ৰিয় ৰোগীৰ সংখ্যা 737 ৰাজ্যত মৃত্যু হোৱা আক্ৰান্ত লোকৰ সংখ্যা 4 আৰু প্ৰব্ৰজন কৰা লোকৰ সংখ্যা 3 দেশত বর্তমানলৈকে 67692 গৰাকী করোনা আক্রান্ত লোকে আরোগ্য লাভ করার বাবে রোগ মুক্তির হার 42.75% হয়েছেগৈ ইয়ার বিপরীতে দেশজুড়ি চিকিৎসাধীন হয়ে থাকা সক্রিয় রোগীর সংখ্যা হয়েছে 86110 বিগত 24 ঘণ্টাত দেশত 3266 গৰাকী লোক রোগমুক্ত হয়েছে আর 6564 গৰাকী নতুনকৈ আক্রান্ত হওয়ার ফলত আক্রান্তর মুঠ সংখ্যা হয়েছেগৈ 158333 স্বাস্থ্য মন্ত্রণালয়ে জনোৱা মতে বিগত 24 ঘণ্টাত 94 জন করোনা আক্রান্ত লোকর মৃত্যু হওয়ার ফলত রাষ্ট্রজুড়ি মৃত্যু হওয়া লোকর সংখ্যা হয়েছেগৈ 4531 রাজ্যের বান পরিস্থিতি আজিও জটিল হয়ে আছে আজি সরকারি তথ্যত প্রকাশ পোৱা মতে রাজ্যত বানত ক্ষতিগ্রস্ত হওয়া জেলার সংখ্যা 11 আর ক্ষতিগ্রস্ত রাজহচক্রর সংখ্যা 21 তথা ক্ষতিগ্রস্ত গাঁৱৰ সংখ্যা মুঠ 321 রাজ্যের ক্ষতিগ্রস্ত হওয়া খেতিপথাৰৰ পরিমাণ 2678 হেক্টর আর ক্ষতিগ্রস্ত হওয়া লোকর সংখ্যা 271655 নলবাৰী গোৱালপাৰা আর তিনিচুকীয়া জেলাকে ধৰি রাজ্যের বিভিন্ন জেলার শিবিরসমূহত আশ্রয় গ্রহণ কৰি থকা লোকর সংখ্যা 16720 আর বানত মৃত্যু হওয়া লোকর সংখ্যা 1 তদুপরি সরকারি তথ্য প্রকাশ পোৱা মতে রাজ্যখনত মুঠতে 137.68 কুইন্টল চাউল 26.81 কুইন্টল ডাইল 8.4 কুইন্টল নিমখ আর 804.42 লিটার মিঠাতেল বান আক্রান্তর প্রতি সাহায্য হিসাবে বিতরণ করা হয়েছে ইফালে রাজ্যখনত ব্রহ্মপুত্রর লগতে জিয়াভৰলি পুথিমারি আর পাগলাদিয়া আদি নৈৰ জলপৃষ্ঠ এতিয়াও বিপদসীমার উপরে বই আছে আজি পুৱা প্রকাশ পোৱা তথ্যমতে নিমাতীঘাটত ব্রহ্মপুত্রর জলপৃষ্ঠ ক্রমাৎ হ্রাস পাবলৈ ধৰিছে যদিও গুৱাহাটীৰ পৰা ধুবুৰীলৈকে নামনি অংশৰ নৈসমূহত জলপৃষ্ঠ ক্রমাৎ বৃদ্ধি পাবলৈ ধৰিছে যোৱা কেইদিনমানৰ পৰা হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ তীব্ৰ গতিত বৃদ্ধি পাবলৈ ধৰিছে আজি পুৱা 4 বজাত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰে বিপদসীমাৰ 48.68 মিটাৰ অতিক্ৰম কৰি দিনৰ 11 বজাত 48.82 মিটাৰত প্ৰবাহিত হৈ আছিল কেন্দ্ৰীয় জল আয়োগৰ বিষয়ববীয়াই জনোৱা মতে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ ঘণ্টাত 2 চেণ্টিমিটাৰৰ পৰা 4 চেণ্টিমিটাৰলৈকে বৃদ্ধি পাই আছে মই নিয়মি 24 আৱাৰ্ছ ডিউটি ইয়াত 8 ঘণ্টা বই ডিউটি আপোনাৰ ঘণ্টা ঘণ্টা লেভেল চাব লাগে এতিয়া আমাৰ পানী বাঢ়ি আছে 48.82 11টা বজাত আপোনাৰ পাৰ আৱাৰ পানী বাঢ়ি আছে 2, 3, 4 এনেকৈ পানী বাঢ়ি আছে আমাৰ 4টা বজাত ৰাতি ৱাৰ্নিং লেভেল ক্ৰছ কৰিছে 48.68 নলবাৰী জিলাৰ পশ্চিম নলবাৰী ৰাজহচক্ৰৰ 28খন গাঁৱৰ বান পৰিস্থিতি আজিও শোচনীয় হৈ আছে বুঢ়াদিয়া নৈৰ 3 ঠাইত মথাউৰি ছিগাৰ ফলত সৃষ্টি হোৱা প্ৰথমটো বানত জিলাখনৰ প্ৰায় 40,000 লোক ক্ষতিগ্ৰস্ত হৈছে জিলা প্ৰশাসনে স্থাপন কৰা আশ্ৰয় শিবিৰত বৰ্তমান অঞ্চলটোৰ 1200 লোকে আশ্ৰয় গ্ৰহণ কৰি আছে আৰু তেওঁলোকৰ বাবে জিলা প্ৰশাসনে 3 দিনৰ খাদ্য সামগ্ৰী যোগান ধৰিছে জিলা উপায়ুক্ত ভাৰত ভূষণ দেৱ চৌধুৰীয়ে আজি জিলাখনৰ বৰবিলা লক্ষপুৰ আদি অঞ্চল ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লোৱাৰ লগতে প্ৰয়োজনীয় নিৰ্দেশ জাৰি কৰে
বৰষুণৰ পৰিমাণ হ্ৰাস পোৱাত গোৱালপাৰা জিলাৰ বান পৰিস্থিতিৰ উন্নতি ঘটিছে অৱশ্যে আজিও জিলাখনৰ বহু অঞ্চল পানীৰ তলত বুৰ গৈ আছে পৰিস্থিতি সন্দৰ্ভত প্ৰকাশ পোৱা চৰকাৰী তথ্যমতে সাম্প্ৰতিক বানত জিলাখনত চাৰিটা ৰাজহ চক্ৰৰ 179খন গাঁও বানপানীৰ কবলত পৰিছে আৰু ইয়াৰে 60খন গাঁও বালিজানা ৰাজহ চক্ৰৰ 111খন গাঁও লক্ষীপুৰ ৰাজহ চক্ৰৰ 7খন গাঁও দুধনৈ ৰাজহ চক্ৰৰ আৰু 1খন গাঁও মাটিয়া ৰাজহ চক্ৰৰ অন্তৰ্গত জিলাখনত মুঠ 215,476 গৰাকী লোক বানত ক্ষতিগ্ৰস্ত হৈছে আৰু প্ৰশাসনে 46টা আশ্ৰয় শিবিৰ স্থাপন কৰি 16,000 লোকক আশ্ৰয় দি খাদ্য সামগ্ৰী মাস্ক আৰু চেনিটাইজাৰ আদি যোগান ধৰি আছে ইফালে জিলা উপায়ুক্ত বৰ্ণালী ডেকাই আজি লক্ষীপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বানপীড়িত এলেকাসমূহ পৰিদৰ্শন কৰাৰ লগতে শিবিৰসমূহো পৰিদৰ্শন কৰে আমাৰ যোৱা 24 তাৰিখৰ পৰা চান্দামাৰী পাহাৰকাটা আদি অঞ্চলৰ বানপীড়িত লোকসকলে আমাৰ ইয়াত লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদান বৰুৱাই আজি লক্ষীমপুৰ জিলাৰ নৈপৰীয়া অঞ্চলসমূহ ভ্ৰমণ কৰি খহনীয়া হৈ থকা অঞ্চলসমূহ পৰিদৰ্শন কৰাৰ লগতে ৰাইজৰ সমস্যাৰ বুজ লয় জিলাখনৰ সোৱণশিৰি নৈয়ে পূব তেলাহী ৰাজহ চক্ৰৰ অন্তৰ্গত নআলি হালধিয়াটি মুদৈবিল আৰু উত্তৰ লক্ষীমপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত বালিভেটা কলিয়নী বৰ্ষাপৰি আদি অঞ্চলত ভয়াৱহ খহনীয়াৰ সৃষ্টি কৰিছে পৰিদৰ্শন সন্দৰ্ভত সংবাদদাতাৰ আগত মত প্ৰকাশ কৰি সাংসদগৰাকীয়ে গৰা খহনীয়া হোৱা অঞ্চলক বিশেষ গুৰুত্ব প্ৰদান কৰি খহনীয়া উদ্ধাৰৰ বাবে বিশেষ আঁচনি গ্ৰহণ কৰা বুলি জানিবলৈ দিয়ে ৰাজ্যৰ কৃষি বিভাগ আৰু উদ্যান শস্য বিভাগৰ যুটীয়া উদ্যোগত অসমৰ পৰা বিদেশলৈ পাচলিজাতীয় সামগ্ৰী ৰপ্তানি কৰাৰ অংশ হিচাপে আজি প্ৰথমভাগ সামগ্ৰী আৰব দেশলৈ পঠিওৱা হয় গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমান বন্দৰৰ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সামগ্ৰী কঢ়িয়াই নিয়া এয়াৰ ইণ্ডিয়াৰ বিমানখনৰ যাত্ৰাৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে এই পৰ্যায়ত মুঠ 183 মেট্ৰিক টন শাক পাচলি আৰু ফল মূল প্ৰেৰণ কৰা বুলিও তেওঁ জনায় এই উপলক্ষে আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে কয় যে অসমৰ গ্ৰাম্য অৰ্থনীতি উন্নয়নৰ দিশে আগবাঢ়ি আৰু কাৰ্গো ফ্লাইটৰ জৰিয়তে অসমৰ কৃষকৰ উৎপাদিত সামগ্ৰীয়ে আন্তঃৰাষ্ট্ৰীয় বজাৰত স্থান দখলৰ দিশে আগবাঢ়িছে তেওঁ লগতে কয় যে গুৱাহাটী বিমানবন্দৰত কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সাহায্যৰে এটা কাৰ্গো বিল্ডিং নিৰ্মাণৰ কামো আৰম্ভ কৰা হৈছে অনুষ্ঠানত কৃষিমন্ত্ৰী অতুল বৰা আৰু পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীকে ধৰি ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ বিষয়াবৰ্গও উপস্থিত থাকে আৰু ইতিমধ্যে ডুবাই আবুধাবি হংকং ছিংগাপুৰ লণ্ডন ইত্যাদি স্থানত আমাৰ খেতিয়কৰ উৎপাদিত সামগ্ৰীবিলাক বিক্ৰী হৈছে আৰু আজিও তেনেধৰণে ৰঙালাও ডুবাইলৈ আজি পঠিওৱাৰ বাবে ইয়াৰ পৰাই কাম শুভাৰম্ভ হৈছে আৰু ইতিমধ্যে আমাৰ কাৰ্যকালতে আপোনালোকে জানে যে এটি কাৰ্গো টাৰ্মিনেল বিল্ডিং নিৰ্মাণৰ বাবে ভাৰত চৰকাৰে যিখিনি আমাক সহযোগিতা আগবঢ়াইছিল ইয়াৰ ভিত্তিত আমি ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিলোঁ ৰাজ্যপাল জগদীশ মুখীয়ে আজি এদিনীয়া কাৰ্যসূচীৰে বি টি এডিৰ ওদালগুৰি জিলা সদৰত উপস্থিত হয় বি টি এডিত ৰাজ্যপালৰ শাসন প্ৰৱৰ্তন হোৱাৰ পিছত ওদালগুৰিত প্ৰথমবাৰৰ বাবে উপস্থিত হোৱা ৰাজ্যপাল মুখীয়ে আজি নিৰাপত্তা বাহিনীকে ধৰি জিলাখনৰ বিভিন্ন বিভাগৰ মুৰববীসকলৰ সৈতে জিলা উপায়ুক্তৰ সভাকক্ষত আলোচনাত মিলিত হয় আলোচনাকালত তেওঁ চৰকাৰী আঁচনিৰ অধীনত ৰূপায়িত বিভিন্ন আঁচনিৰ খতিয়ান লৈ দুৰ্নীতিৰ ক্ষেত্ৰত কোনোধৰণে ৰেহাই দিয়া নহ'ব বুলি সকীয়াই দিয়াৰ লগতে আঁচনিসমূহৰ উপৰিও প্ৰধানমন্ত্ৰীৰ ফ্লেগশ্বিপ কাৰ্যসূচীৰ অধীনস্থ কামসমূহো সঠিকভাৱে ৰূপায়ণৰ নিৰ্দেশ দিয়ে ইয়াৰ পাছতে তেওঁ জিলাখনৰ বিভিন্ন দল সংগঠনৰ সৈতে সৌহাৰ্দ্যপূৰ্ণ আলোচনাত মিলিত হৈ বিভিন্ন অভাৱ অভিযোগৰ বুজ লৈ বি টি চিত ৰূপায়িত আঁচনিসমূহৰ ক্ষেত্ৰত হোৱা দুৰ্নীতিৰ অভিযোগ থাকিলে সেই অভিযোগ পোনপটীয়াকৈ ৰাজ্যপালক দিব পাৰিব বুলি জনায় তেওঁ লগতে ৰাজহুৱা অভিযোগৰ বাবে জিলা সদৰ আৰু মহকুমাধিপতিৰ কাৰ্যালয়ৰ লগতে 70টা স্থানত অভিযোগ বাকচৰ ব্যৱস্থা থাকিব বুলি জনোৱাৰ লগতে প্ৰতি সপ্তাহৰ মঙল আৰু বৃহস্পতিবাৰে কোকৰাঝাৰৰ বি টি চি সচিবালয়ত দুৰ্নীতিৰ বিৰুদ্ধে ৰাজহুৱা শুনানি গ্ৰহণৰ ব্যৱস্থা কৰা বুলিও জনায় পাছত সংবাদদাতাৰ এই মত বিনিময় কালত তেওঁ কোভিড-19 সংক্ৰমণ ৰোধৰ বাবে জিলা প্ৰশাসনে গ্ৰহণ কৰা ব্যৱস্থাৰ ক্ষেত্ৰত সন্তুষ্টি প্ৰকাশ কৰি ওদালগুৰি জিলাত 3 মাহত 10 লাখ গছপুলি ৰোপণৰ আঁচনি গ্ৰহণৰ কথাও জনায় তেওঁ প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীক 10 জোপা আৰু সাধাৰণ নাগৰিকক 5 জোপাকৈ গছপুলি ৰোপণৰ বাবে আহ্বান জনায় বিশ্বজোৰা কৰোণা ভাইৰাছ আক্ৰান্তৰ মুঠ সংখ্যা হৈছেগৈ 58,4628 আজি ৱৰ্ল্ডোমিটাৰৰ তথ্যত এই কথা প্ৰকাশ পায় ইফালে বিশ্বজুৰি আজি পৰ্যন্ত 25,09,531 গৰাকী লোক ৰোগমুক্ত হোৱাৰ বিপৰীতে মৃত্যু হোৱা লোকৰ সংখ্যা হৈছেগৈ 357,738 বিশ্বজুৰি চিকিৎসাধীন হৈ থকা সক্ৰিয় ৰোগীৰ সংখ্যা বৰ্তমান 39,37,359 গৰাকী আৰু ইয়াৰে 2% অৰ্থাৎ 52,970 গৰাকীৰ অৱস্থা সংকটজনক বুলি প্ৰকাশ পাইছে
আনহাতে দেশ হিচাপে আমেরিকা যুক্তরাষ্ট্রত মুঠ আক্রান্তর সংখ্যা 17,45,803 আর রোগমুক্তর সংখ্যা 4,90,130 ব্রাজিলত আক্রান্তর সংখ্যা 4,14,661 আর রোগমুক্তর সংখ্যা 1,66,647 রাশিয়াত আক্রান্তর সংখ্যা 3,79,051 আর রোগমুক্তর সংখ্যা 1,50,993 স্পেইনত আক্রান্তর সংখ্যা 2,83,849 আর রোগমুক্তর সংখ্যা 1,96,958 আর ইংল্যান্ডত আক্রান্তর সংখ্যা 2,67,240 হওয়ার লগতে মৃত্যু হওয়া লোকর সংখ্যা 37,440 হওয়া বলে প্রকাশ পাইছে ইফালে ইতালীত 2,31,139 গৰাকী কোভিড-19 আক্রান্ত হওয়ার লগতে রোগমুক্তর সংখ্যা 1,47,101 হয়েছেগৈ সমগ্র বিশ্বজুৰি কোভিড-19 সংক্রমণৰ বাবে লকডাউন চলি থকাৰ সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চলৰ ভালে সংখ্যক লোক বাংলাদেশত আবদ্ধ হৈ আছিল এই লোকসকলক নিজ দেশলৈ উভতাই অনাৰ বাবে বন্দে ভাৰত অভিযানৰ অধীনত আজি ইয়াৰে একাংশ লোক স্থলপথৰে আহি করিমগঞ্জৰ সুতারকান্দিত উপস্থিত হয় জিলাখনৰ সুতারকান্দি শুল্ক বিভাগৰ তালাচী চকীত অসমৰ বিভিন্ন জিলাৰ 100 গৰাকী আৰু মণিপুৰৰ 24 গৰাকী লোককে ধৰি মুঠ 124 গৰাকী লোক উপস্থিত হয় বাংলাদেশ চৰকাৰৰ উচ্চপদস্থ বিষয়াসকলে করিমগঞ্জ জিলাৰ আৰক্ষীৰ সীমান্ত শাখাৰ অতিরিক্ত আরক্ষী অধীক্ষক আর সীমান্ত সুরক্ষা বাহিনীর উপ অধিনায়ক গৰাকীকে ধৰি বিভিন্ন জ্যেষ্ঠ বিষয়াবর্গর হাতত তেওঁলোকৰ দায়িত্ব অর্পণ করে ইফালে পর্যটনের বাবে অহা একাংশ বাংলাদেশৰ লোকও লকডাউনের বাবে ভারতত আবদ্ধ হয়ে আছিল এই সকলকো আজি বাংলাদেশ সরকারের বিষয়ববীয়ার হাতত সমজাই দিয়া হয় এনেদরে সমজাই দিয়া লোকর সংখ্যা আছিল 13 আজি বহিঃরাজ্যৰ পৰা উভতি অহা 67 জন শ্রমিক বঙাইগাঁওত উপস্থিত হয় নতুন দিল্লীৰ পৰা বিশেষ ৰেলেৰে নিউ বঙাইগাঁও জংচনত উপস্থিত হোৱা এই শ্রমিকসকলৰ ভিতৰত বঙাইগাঁওৰ লগতে চিৰাং গোৱালপাৰা আৰু দক্ষিণ হালমাৰাৰ বাসিন্দাও আছিল শেহতীয়াকৈ বহিঃরাজ্যৰ পৰা অহা লোকৰ শৰীৰত অধিক কোভিড-19 পজিটিভ পোৱাৰ পৰিপ্ৰেক্ষিতত স্বাস্থ্য পৰীক্ষাৰ অন্তত এই ৰেল যাত্ৰীসকলক সামাজিক দূৰত্ব অটুট ৰাখি জংচনৰ পৰীক্ষা কেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰোৱা হয় স্বাস্থ্য পৰীক্ষাৰ অন্তত তেওঁলোকক বাছেৰে নিজ নিজ জিলালৈ প্ৰেৰণ কৰি জিলাসমূহত কোৱাৰেণ্টাইন করার ব্যবস্থা করা হয়েছে অরুণাচল প্রদেশ আরক্ষীর সহ চলা এক যুটিয়া অভিযানত ভারতীয় সেনার দলসমূহে কালি প্রদেশখনের চাংলাং জেলার মিয়াওবাম সংরক্ষিত বনাঞ্চলের ভালে সংখ্যক অস্ত্র শস্ত্র গোলা বারুদ আর বিস্ফোরক সামগ্রী উদ্ধার করে বিশেষ সূত্রের পম খেদি চলা এই উদ্ধার অভিযানত সশস্ত্র NSCNIM উগ্রপন্থীর বিরুদ্ধে অভিযান চলায় এটা AK-56 রাইফলরে সঙ্গে 3টা ম্যাগজিন আর 115 জায় সক্রিয় গুলির এটা .22 পিস্তলের সঙ্গে ম্যাগজিন 3 জায় সক্রিয় গুলি এটা আন্ডার ব্যারেল গ্রেনেড লঞ্চার এটা হ্যান্ড গ্রেনেড 1 কিলোগ্রাম বিস্ফোরক আর অন্যান্য অস্ত্র শস্ত্র উদ্ধার করে উচ্চতম ন্যায়ালয়ে কালি কেন্দ্রীয় সরকারক কোভিড-19 আক্রান্তর প্রতি চিকিৎসা আগবাব পড়া ব্যক্তিগত চিকিৎসালয়সমূহক চিনাক্ত করে এইসমূহ আক্রান্তর প্রতি বিনামূল্যক অথবা কম মূল্যত চিকিৎসা আগবার ব্যবস্থা করার আহ্বান জানায় ন্যায়াধীশ এস এ বোবদের অধ্যক্ষতাত গঠিত বিচারপীঠে ভিডিও কনফারেন্সিংয়ের জড়িয়ে বিষয়টি সন্দর্ভত শুনানি গ্রহণ করে কয় যে বিনামূল্যক অথবা কম মূল্যত সরকারে মাটি আবন্টন দিয়া ব্যক্তিগত চিকিৎসালয়সমূহে করোনা ভাইরাস আক্রান্তর প্রতি বিনামূল্যক চিকিৎসা আগবা উচিত শুনানি কালত কেন্দ্রীয় সরকারক প্রতিনিধিত্ব করা সলিসিটর জেনারেল তুষার মেহতায় আদালতক জানায় যে এই সন্দর্ভত সরকারে গ্রহণ করবলগিয়া আসনের বিষয়ে বিবেচনা করে আছে শীঘ্রই বিষয়টি সন্দর্ভত প্রতিবেদন দাখিল করব বলে আদালতক জানায় শ্রমিকসকলৰ বাবে বিশেষভাৱে চলোৱা ৰেলসমূহৰ জৰিয়তে দেশৰ বিভিন্ন অংশত আবদ্ধ হৈ থকা মুঠ 48 লাখ লোকক গন্তব্যস্থানত উপনীত কৰোৱা বুলি ৰেল বিভাগে জনাইছে এই সন্দৰ্ভত ৰেল মন্ত্ৰালয়ে আজি প্ৰকাশ কৰা তথ্যমতে বিগত 26টা দিনত দেশৰ বিভিন্ন ৰাজ্যৰ পৰা মুঠ 3,543খন শ্ৰমিক স্পেচিয়েল ৰেলে যাতায়াত কৰি আছে উল্লেখযোগ্য যে প্ৰব্ৰজিত শ্ৰমিকৰ লগতে তীৰ্থযাত্ৰী পৰ্যটক আৰু ছাত্ৰ ছাত্ৰীৰ বাবে যোৱা 1 মেৰ পৰা এই ৰেলসমূহ চলাই থকা হৈছে বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ অসমত আজিৰ দিনটোত 48 গৰাকী লোক কোভিড-19 নতুনকৈ আক্ৰান্তৰ সংখ্যা 831লৈ বৃদ্ধি দেশত ৰোগমুক্তৰ সংখ্যা 87,692 ৰাজ্যৰ বান পৰিস্থিতি আজিও জটিল 11খন জিলাৰ 2,71,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত আশ্ৰয় শিবিৰত 16,720 পান আক্ৰান্ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ফ্লেগ অফ কৰিলে অসমৰ পৰা আৰবলৈ পাচলি জাতীয় সামগ্ৰী কঢ়িয়াই নিয়া এয়াৰ ইণ্ডিয়াৰ কাৰ্গো বিমানৰ যাত্ৰা এদিনীয়া কাৰ্যসূচীৰে ওদালগুৰিত ৰাজ্যপাল জগদীশ মুখী আঁচনি ৰূপায়ণত হোৱা দুৰ্নীতিৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নহ'ব বুলি কঠোৰ সকিয়নি
আৰু লকডাউনৰ সময়ত বাংলাদেশত আবদ্ধ হৈ থকা 124 গৰাকী লোক করিমগঞ্জৰ সুতারকান্দিত উপস্থিত। সন্ধিয়াৰ বাতৰি ইমানেই।